সকলে সীমান্ত চেতনা মঞ্চৰ যোগেদি আগন্তুক দিনত ভাৰত মাতাক নিৰাপত্তা নিশ্চিত কৰিবলৈ গতিকে ভাৰত মাতাৰ মৰ্যাদা আমি ৰক্ষা কৰিবলৈ সেই লক্ষ্যৰে আজি সীমান্ত চেতনা মঞ্চে প্ৰাণ পাই উঠিছে আজি 2008 চনৰ 13 এপ্ৰিল তাৰিখে ৰাম নৱমীৰ দিনাখন সীমান্ত চেতনা মঞ্চ প্ৰভুত্বৰ জন্ম লাভ কৰাৰ যিটো ইতিহাস আছে তেতিয়াৰ পৰাই আপোনালোকে নিৰৱিচ্ছিন্নভাৱে আজি অসমে ভাৰত বাংলা আৰু ভাৰত ভূটান আমাৰ 33খন জিলাৰ 8খন জিলাই আজি আন্তঃৰাষ্ট্ৰীয় সীমাৰ সৈতে আজি জড়িত হৈ আছে গতিকে সীমা এলেকাত বসবাস কৰা জনসাধাৰণৰ মনত এটি সদায় তেখেতসকলৰ মনত এটি চিন্তাই বিশেষভাৱে ক্ৰিয়া কৰে যে আমি বহুত পিছ পৰি আছোঁ গতিকে আমাৰ আন্তঃগাঁথনি অৱস্থা দুৰ্বল আৰু বহুত নোপোৱাৰ বেদনা আছে গতিকে সেই কথাবিলাক গভীৰভাৱে উপলব্ধি কৰি কেন্দ্ৰীয় ৰাজ্য চৰকাৰে আপোনালোকে নিজেই প্ৰত্যক্ষ কৰিছে কংগ্ৰেছৰ কাৰ্যকালত এই আন্তঃৰাষ্ট্ৰীয় সীমাসমূহ শক্তিশালী কৰাৰ নিমিত্তে বহু প্ৰতিশ্ৰুতি দিছিল কিন্তু তেখেতসকলে কোনোদিনে এই প্ৰতিশ্ৰুতি নিষ্ঠা সহকাৰে আন্তৰিকতাৰে পালন কৰাৰ নিমিত্তে বাস্তৱসন্মত পদক্ষেপ লোৱা নাছিল এতিয়া মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী দায়িত্ব লোৱা দিনৰে পৰা অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষীপ্ৰ উন্নয়নৰ বাবে যি দৃষ্টান্তমূলক শক্তিশালী পদক্ষেপ লৈছে ইয়াৰ বাবে আজি কেৱল অসমেই নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতিগৰাকী ব্যক্তি উৎসাহিত হৈছে আৰু তেখেতসকলে এতিয়া এটা গভীৰ আত্মবিশ্বাস ঘূৰাই পাইছে আৰু দৃঢ়তাৰে আগন্তুক দিনত উন্নতি জখলাত বগাবলৈ যে সক্ষম হ'ব এই কথাটোত তেখেতসকলে নিজেও নিজৰ ওপৰত বিশ্বাস ৰাখি বিভিন্ন ধৰণৰ পদক্ষেপ ল'বৰ বাবে আৰম্ভ কৰিছে গতিকে মই বিশ্বাস ৰাখিছোঁ আমাৰ সীমান্ত চেতনা মঞ্চই সীমান্ত অঞ্চলত বসবাস কৰা যুৱক যুৱতী পুৰুষ মহিলা সকলোৰে মনত এইটো শক্তিশালী চেতনা জগাই তুলিব যে এতিয়া আৰু আমি পিছ পৰি নাথাকোঁ এতিয়া মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যাতায়াত ব্যৱস্থা যোগাযোগ ব্যৱস্থা আৰু বিভিন্ন ক্ৰীড়া সংস্কৃতি কৃষি উদ্যোগ সকলো ক্ষেত্ৰতেই সীমাৱৰ্তী অঞ্চল শক্তিশালী কৰাৰ নিমিত্তে সিদ্ধান্ত গ্ৰহণ কৰিছে আপোনালোকে দেখিছে কেৱল আন্তঃৰাষ্ট্ৰীয় সীমাই নহয় ইণ্টাৰষ্টেট যিবিলাক বাউণ্ডাৰী আছে সেই অঞ্চলত বসবাস কৰা ৰাইজৰ বাবেও যাতায়াত ব্যৱস্থা যোগাযোগ ব্যৱস্থা শক্তিশালী কৰাৰ নিমিত্তে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বৃহৎ সংখ্যক পুঁজি উকলাই দিছে গতিকে এতিয়া মই ভাবোঁ আমাৰ সীমান্ত চেতনা মঞ্চৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তাই এই কথাবিলাক মানুহৰ মাজলৈ লৈ যোৱা উচিত আমি অসম চৰকাৰৰ সিদ্ধান্ত লৈছোঁ আমাৰ বিজেপি 4খন জিলা ওদালগুৰি বাক্সা চিৰাং আৰু কোকৰাঝাৰ আৰু ইয়াৰ উপৰিও ভাৰত বাংলাৰ সীমান্তত থকা 4খন জিলা কাছাৰ কৰিমগঞ্জ দক্ষিণ চামাৰ মানকাছাৰ আৰু ধুবুৰী এই 8খন জিলাৰ সীমান্ত অঞ্চলত বসবাস কৰা ৰাইজে যাতে অত্যাধুনিক সকলোবিলাক সা সুবিধা পাব পাৰে চিকিৎসা শিক্ষা যাতায়ত যোগাযোগ আৰু উদ্যোগ আৰু বিভিন্ন ধৰণৰ জলসিঞ্চন কৃষি ইত্যাদি ইত্যাদি খণ্ডটো যাতে আমাৰ উঠি অহা যুৱক যুৱতীয়ে আধুনিক ধ্যান ধাৰণে নিজৰ পৰিয়ালৰ ভৱিষ্যত গঢ় দিব পাৰে ঠিক সেই দৃষ্টিভংগীৰে নানা ধৰণৰ আঁচনি হাতত লোৱা হৈছে আপোনালোকে জানি সুখী হ'ব মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সৈতে মই যেতিয়া আলোচনাত বহিছিল আৰু মাননীয় গৃহমন্ত্ৰী ৰাজনাথ সিং ডাঙৰীয়াৰ সৈতে তেতিয়া 266 কিলোমিটাৰ ভাৰত আৰু ভূটান এই দীঘলীয়া সীমান্ত অঞ্চলক আধুনিক যাতায়াত ব্যৱস্থাৰ যোগেদি ইয়াক উন্নতি সাধন কৰি তুলিব লাগে এই প্ৰস্তাৱ প্ৰেৰণ কৰাৰ লগে লগে নীতিগতভাৱে তেখেতসকলে এই প্ৰস্তাৱ সমৰ্থন কৰিছে গতিকে আগন্তুক দিনত বন আৰু পৰিৱেশ বিভাগৰ পৰা ক্লিয়াৰেন্স পোৱাৰ লগে লগে আমি কৈছোঁ যে এই গোটেই 266 কিলোমিটাৰ বৰ্ডাৰ অঞ্চলত 4-লেনৰ ৰাস্তা নিৰ্মাণ কৰিব লাগে 4-লেনৰ ৰাস্তা নিৰ্মাণ কৰিলে আমাৰ কেইবাটাও দিশত এই বৰ্ডাৰ অঞ্চলত বসবাস কৰা ৰাইজ উপকৃত হ'ব যাতায়াত উদ্যোগ বাণিজ্য শিক্ষা স্বাস্থ্য আৰু ল এণ্ড অৰ্ডাৰ আৰু পৰ্যটন ক্ষেত্ৰখন চহকী হৈ উঠিব কাৰণ এই সীমান্ত অঞ্চল অত্যন্ত ধুনীয়া সেউজীয়া গছ গছনি পৰ্বত পাহাৰ ভৈয়াম জান জুৰি নদ নদী সুন্দৰ প্ৰাকৃতিক দৃশ্য আৰু জৈৱ বৈচিত্ৰৰে আজি সমৃদ্ধিশালী এই অঞ্চল কেৱল ইয়াত এটাই অভাৱ যাতায়াত গতিকে যাতায়াত সঠিক হোৱাৰ লগে লগে এই 4খন জিলাই বিভিন্ন দিশত প্ৰাণ পাই উঠিব অৰ্থনৈতিকভাৱে আগুৱাই যাব
কারণ এই অঞ্চলৰ যিমান বিলাক জাতি জনগোষ্ঠী আছে সকলোৱে কৰ্ম উদ্যোগী মই আজি হাগ্ৰামা মহিলা ডাঙৰীয়াক বিশেষভাৱে ধন্যবাদ জনাইছোঁ তেখেত পিটিডি দায়িত্ব লোৱাৰ দিনৰে পৰা মুখ্য কাৰ্যবাহী সদস্য হোৱাৰ দিনৰে পৰা সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোকক আস্থাত লৈ এই অঞ্চলৰ শান্তি প্ৰতিষ্ঠা কৰাৰ যাত্ৰাত তেখেতে সফলতা অৰ্জন কৰিছে আৰু সকলো জাতি জনগোষ্ঠীক মৰ্যাদা দিছে এইটো ডাঙৰ কথা পূৰ্বতে মানুহৰ মনত বহুত ধৰণৰ সংকাৰ ভয় আছে কিন্তু আজি তেখেতে কামে কাজে প্ৰমাণ কৰিছে সকলো মানুহক আস্থাত লৈ এখন শক্তিশালী সমাজ নিৰ্মাণ কৰাৰ যাত্ৰাত হাগ্ৰামা মহিলা ডাঙৰীয়াই যি নিষ্ঠাৰে কাম কৰি আছে তাৰ বাবে আজি এই অঞ্চলত শান্তি প্ৰতিষ্ঠা হৈছে গতিকে সেইবাবে এই শান্তি আমি বাহাল ৰাখিব লাগিব য'ত শান্তি থাকিব তাতেই কৰ্ম সংস্কৃতি দৃঢ়তাৰে আগুৱাই নিয়াটো সম্ভৱ গতিকে মানুহক এটা মুক্ত বাতাবৰণ লাগে যি বাতাবৰণত মানুহে দিনে নিশাই কঠোৰ পৰিশ্ৰম কৰি নিজৰ দক্ষতা যোগ্যতা কৰ্মক্ষেত্ৰত প্ৰদৰ্শন কৰিব পাৰে আজি সীমান্ত চেতনা মঞ্চই মই এইখন বোধহয় 5 নম্বৰমান সভা হ'ব গতিকে পঞ্জী ডাঙৰীয়াই মোক ইয়াৰ পূৰ্বতেও আমাৰ ধুবুৰীত এখন সভা ডাঙৰকৈ আয়োজন কৰিছিল তাত মাননীয় গৃহমন্ত্ৰী ডাঙৰীয়াও আহিছিল আৰু ইয়াৰ পৰৱৰ্তী সময়তো কেইবাটাই ঠাইতো সীমান্ত চেতনা মঞ্চ পূৰ্বোত্তৰে জনসাধাৰণক আস্থাত লৈ লগত লৈ বিভিন্ন ঠাইত এনেধৰণৰ উল্লেখযোগ্য সভা সমিতি আয়োজন কৰি ডেকা শক্তিক এই চেতনা প্ৰদান কৰিছে যে সীমান্ত অঞ্চল আমি ৰক্ষা কৰিব লাগিব কেৱল মেন ইন ইউনিফৰ্মৰ যোগেদি নিজৰ দেশ ৰক্ষা নহয় বি এছ এফ হওক মিলিটেৰী হওক পুলিচ হওক কেৱল তেখেতসকলৰ দায়িত্ব নাই আমাৰ দায়িত্ব আছে আমাৰ মাতৃভূমি আমাৰ ভাৰত মাতাক আমি নিৰাপত্তা দিব লাগিব ডেকা শক্তি সেইবাবে দৃঢ়তাৰে আগুৱাই আহিব লাগিব সেই দৃঢ়তা দেখুৱাৰ বাবে আজি সীমান্ত চেতনা মঞ্চই এটা শক্তিশালী উদ্যোগ লৈছে মোৰ দৃঢ় বিশ্বাস যে আগন্তুক দিনত এই অঞ্চলত আমি যিবিলাক সিদ্ধান্ত লৈছোঁ এই সিদ্ধান্ত সঠিকভাৱে কাৰ্যকৰী ৰূপ দিবৰ নিমিত্তে আপোনালোকে উল্লেখযোগ্য ভূমিকা পালন কৰিব আৰু এটা কথা কৈ যাওঁ অহা 30 জুলাই তাৰিখে NRC মহামান্য উচ্চতম ন্যায়ালয় নিৰ্দেশত ৰেজিষ্ট্ৰাৰ জেনেৰেল অফ ইণ্ডিয়াই অসমত ইয়াৰ চূড়ান্ত খচৰা প্ৰকাশ কৰিব NRCক লৈ বহু মানুহৰ জল্পনা কল্পনা সৃষ্টি হৈছে বিভিন্ন সংবাদ মাধ্যমতো নানা ধৰণৰ বাতৰি প্ৰকাশ পাইছে কিন্তু মই এটা কথা কওঁ আপোনালোকে NRC এই খচৰাহে এইখন চূড়ান্ত নহয় গতিকে এইখন NRCত কাৰোবাৰ নাম নাথাকিলেও ভয় খাব নালাগে যিবিলাকৰ নাম নাই তেখেতসকলে পুনৰ আবেদন কৰিব পাৰিব আবেদনৰ বাবে ৰাজ্য চৰকাৰে সহযোগিতা আগবঢ়াব গতিকে কোনোৱে অকলশৰীয়া বুলি ভাবিব নালাগে কাৰণ এইখন ড্ৰাফ্ট NRCহে চূড়ান্ত নহয় ইয়াৰ পৰৱৰ্তী সময়ত যিসকলৰ নাম নাথাকিব তেখেতসকলে ক্লেইমছ এণ্ড অবজেকশ্যনৰ যোগেদি আবেদন কৰিব পাৰিব আৰু এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ সাংবিধানিক প্ৰক্ৰিয়া ইয়াত প্ৰতিগৰাকী নাগৰিকে সুযোগ লাভ কৰিব গতিকে সেইবাবে এইখন খচৰা NRC এই কথা সকলোৱে মনত ৰখা উচিত বিভিন্ন ধৰণে বিভিন্ন ব্যক্তিয়ে বিস্ফোৰক সাম্প্ৰদায়িক মন্তব্য দিছে বিভিন্ন ধৰণৰ পৰিচালনামূলক উচতনিমূলক বক্তব্য প্ৰদান কৰিছে সেইসকলক আমি বাৰম্বাৰ বিভিন্ন মঞ্চৰ পৰা সকীয়াই দিছোঁ কাৰণ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ সমাজখনৰ মাজত NRCক লৈ পেলাই যাতে কোনো সংঘাত সৃষ্টি নহয় কাৰণ আমাৰ লক্ষ্য সমন্বয় আমাৰ লক্ষ্য যে আগন্তুক দিনত প্ৰতিগৰাকী ভাৰতীয় নাগৰিকে মৰ্যাদা সহকাৰে ই অসমৰ বহুত নিৰাপত্তা নিশ্চিত পাব লাগে গতিকে সেইবাবে NRCৰ কাৰোবাৰ নাম নাথাকিলেও কোনোবাই আপোনালোকক যদি উচতনি দিবলৈ আহে স্পষ্টভাৱে ক'ব যে ব্যৱস্থা আছে গতিকে যিবিলাকে সাম্প্ৰদায়িক মন্তব্য দিব ভাষাৰ ভিত্তিত ধৰ্মৰ ভিত্তিত সেইবিলাকেই প্ৰকৃত অৰ্থত আমাৰ সমাজৰ শত্ৰু কাৰণ NRCখন আজি আপোনালোকে জানে উচ্চতম ন্যায়ালয় নিৰ্দেশনাত অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰে যোৱা 2 বছৰ আমি আমাৰ ৰাজ্য চৰকাৰ 55,000 বিষয়া কৰ্মচাৰীয়ে আন্তৰিকতাৰে জনসাধাৰণক আস্থাত লৈ এই কামত আত্মনিয়োগ কৰি আহিছে আৰু অসমৰ জনসাধাৰণে এই কামত সহযোগিতা আগবঢ়াইছে সেইবাবে প্ৰথম পৰ্যায়ে যিখন NRCৰ খচৰা প্ৰকাশ পালে শান্তিপূৰ্ণভাৱে হ'ল জনসাধাৰণে সহযোগিতা কৰাৰ বাবে এইটো সম্ভৱ হ'ল গতিকে সেইবাবে মই আজি এই মঞ্চত এইকাৰণে কৈছোঁ আপোনালোকে মানুহৰ মাজত চেতনা জগাই তুলিব লাগিব মানুহক অলপ নিৰ্ভয়তা দিব লাগিব কাৰণ কিছুমান মানুহ নিৰক্ষৰ মানুহ সেইবিলাকৰ নিৰক্ষৰতাৰ সুযোগ লৈ দৰিদ্ৰতাৰ সুযোগ লৈ বহু ধৰণৰ অসৎ শক্তিবিলাকে সমাজত অশান্তি বীজ সিঁচিবৰ বাবে নানা ধৰণৰ অপচেষ্টা বহাল ৰাখিব সেইবিলাকক প্ৰতিহত কৰিব লাগিব আৰু আমি ইতিমধ্যে কৈ দিছোঁ ফেচবুক টুইটাৰ ছ'চিয়েল মিডিয়াত যিবিলাকে সাম্প্ৰদায়িক বা উচতনিমূলক
বিপিটি বা পাঠটা প্রেরণ করব সেই সকলের বিরুদ্ধে সরকারে কঠোর ব্যবস্থা হাতত লোক গতি সরকার যেহেতুকে আছে এই সরকার রাজ্যের সরকার রাজ্যের স্বার্থত আছে রাজ্যের কোনো যুক্তিতে আমি অকলহরিয়া উপলব্ধি করবলে নিদিম গতি এইভাবে আপনাদের নাম না থাকলে একেবারে চিন্তা নকরি সম্পূর্ণরূপে বিশ্বাস রাখব সরকারের উপর গতি আজি যুবকখানা মানে আর এখন সভা আছে তালে যাব শিপাজর আজি মহিলা সমারোহ গতি সেইভাবে মানে এইখিনিতে সামরিব বিচারিছো আমার উপরুক্ত বক্তা সকলে যেখানে কথা কলে মানে ভাবিছো যে আপনাদের এইখানে গুরুত্ব সহকারে লৈছে আর সীমান্ত চেতনা মঞ্চ অত্যন্ত আমার কারণে জরুরি কারণ ইয়ার পূর্বতে কোনো মঞ্চে এনে ধরনের সীমান্ত অঞ্চলত বসবাস করা রাইজক সাহস যোগান ধরা নাছে আজি আপনাদেরকে বহু কষ্ট স্বীকার করে প্রদীপপঞ্জী লগত মই যেতিয়া কথা বতৰা পাতো তেতিয়া গম পাওঁ কিমান খোজকাঢ়ি খোজকাঢ়ি আমাৰ সীমান্ত চেতনা মঞ্চৰ কৰ্মকৰ্তাসকলে আজি মানুহৰ ওচৰলৈ গৈ মানুহক সজাগ সচেতন কৰি তোলাৰ বাবে যিখিনি উদ্যোগ লৈছে যিখিনি কষ্ট স্বীকাৰ কৰিছে তাৰ বাবে মই আপোনালোকক গভীৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এই চেষ্টা আপোনালোকে বহাল ৰাখিব সঁচাই আমি আমাৰ সীমাক লৈ যদি সচেতন হওঁ তেতিয়া ভাৰত মাতা সদায় সুৰক্ষিত হৈ থাকিব আৰু আমাৰ ভাৰতীয় নাগৰিক হিচাপে আমি দেশভক্ত হিসাবে কাম করব দেশপ্রেমিক হিসাবে কাম করব আর দেশপ্রেমের নমুনা দেশভক্তর নমুনা হয়েছে সীমান্ত রক্ষা করা গতি আমার মর্যাদা আমার সার্বভৌমত্ব আমার রাষ্ট্রীয় একতা অখণ্ডতা রক্ষা করাই হয়েছে প্রতিজন ভারতীয় সন্তানের দায়িত্ব আর কর্তব্য গতি আজি মই ভাবো এইখানে কথা আপনাদের সকলে গভীর উপলব্ধে কামখানি করে আছে করে যাব পাৰিব এইখানে কথাকে কই আজি সভার পুনর্বার সভানেত্রী ভাগবতী ডাঙরিয়ানির লগতে সকলকে মই ধন্যবাদ জানাইছো প্রদীপপঞ্জী ডাঙরিয়াকে ধন্যবাদ জানাইছো তেখেতে মোক কেইবাবারও কৈছে সভাল আহিব লাগে গতি আজি আপনাদের কেনে ধরনের লগ পালো আর বিশেষকৈ ডক্টর কমলাকান্ত চৌরিয়া ডাঙরিয়া যিনি মঞ্চের সভাপতি তেখেত অসুস্থ হয়ে আছে মোক জানাইছে আমি সকলে ঈশ্বরের ওচৰত প্রার্থনা জানাইছো তেখেতে সোনকালে সুস্থ হয়ে উঠ কারণ তেখেত অত্যন্ত কষ্ট স্বীকার করে এই মঞ্চখনক আজি সমগ্র অসমতে অত্যন্ত শক্তিশালী মঞ্চ হিসেবে গড় দিয়া বহুতখিনি উদ্যোগ লৈছে মই তেখেতের প্রতি কৃতজ্ঞতা জ্ঞাপন করছো আর সোনকালে তেখেতে সুস্থ হয়ে আকো দায়িত্ব লৈ এইখানে কাম যাতে আগুয়াই নিয়ে ইয়াকে কামনা করি সকলের প্রতি শ্রদ্ধা আর কৃতজ্ঞতা জানাই মই মোট বক্তব্য সামরি নমস্কার জয় হিন্দ।